আজি আহিলোঁ আমি চুইমিং পুল, বেটাই বোলে চুইমিঙলৈ যায় আৰু গৰমো পৰিছে খুব। আৰু এয়া চাওক, আহি পালোঁ চুইমিং পুল। আৰু এনেই জুলাইৰ জুনৰ পৰা ষ্টাৰ্ট হয়, এইবাৰ কিন্তু 6-7 জুলাইৰ পৰা ষ্টাৰ্ট কৰা হৈছে। আমি আহিছোঁ আজি 10-11 তাৰিখ আছিল সম্ভৱ, পাহৰিছোঁ মই। আৰু আমি এতিয়া এণ্ট্ৰি হৈ গ'লোঁ। এয়া চাওক, এইফালে এণ্ট্ৰি কৰিব লাগে আৰু এণ্ট্ৰি হৈ মেলি এয়া চাওক আমি এতিয়া চুইমিং পুললৈ বুলি আপোনালোককো দেখাম। এয়া আহি ৰৈ আছে এয়া বাইদেউহঁত। আৰু এইফালে এইটো হ'ল ডাঙৰ পুল আৰু ডাঙৰবোৰৰো হয়, আৰু আকৌ ইফালে আছে সৰু পুল আৰু অকণমান কিডছ, ডাঙৰ কিডছবোৰৰ কাৰণে ডাঙৰ পুলটোৰে এটা ছাইডত অকণমান বাম আছে, সেইফালে দিয়ে, ইমান বেছি দ নহয়। আৰু এতিয়া প্ৰথমতে কৰাই লওঁ এক্সাৰচাইজ। আৰু এয়া চাওক, সিহঁতক প্ৰথমতে দৌৰিব দিছে। এয়া চাওক, প্ৰথমতে পুলটোৰ ৰাউণ্ড মাৰিব দিছে। এয়া সিহঁতক 3-4 পাকমান ৰাউণ্ড মাৰিব দিছে। এয়া সিহঁতে ৰাউণ্ড মাৰি আছে আৰু ৰাউণ্ড মৰাৰ পিছত কৰিব দিব এক্সাৰচাইজ। এইফালে চাওক, এয়া সিহঁতে ৰাউণ্ড মাৰি আছে। এয়া এতিয়া কৰিব দিছে এক্সাৰচাইজ, আৰু খুবেই দৰকাৰ চুইমিং কৰাৰ আগতে এক্সাৰচাইজ কৰি ল'লে খুব ভাল বোলে, আৰু সেইটো কাৰণে এক্সাৰচাইজ কৰাই লৈছে। আৰু এইজন ছাৰ চুইমিং ট্ৰেইনাৰ, আৰু এতিয়া আপোনালোকক দেখাই আছোঁ আৰু তাৰপিছত কি কি কৰে। আৰু প্ৰত্যেক বছৰে জুনৰ পৰা প্ৰায় আগষ্টলৈকে হয়, আৰু এইবাৰ অলপ দেৰি হৈছে বাৰু, জুলাইৰ পৰা ষ্টাৰ্ট হৈছে। আৰু প্ৰত্যেক বছৰে হয়, আৰু আজি এইবাৰ অলপ ষ্টুডেণ্ট কমহে, এনে পূৰা ভিৰ থাকে ষ্টুডেণ্ট। আৰু এয়া চাওকচোন, পূৰা ইহঁতে এক্সাৰচাইজ কৰি আছে। আৰু এতিয়া চাওক, এয়া এক্সাৰচাইজ কৰা হৈ গ'ল। আৰু এক্সাৰচাইজ কৰা হোৱাৰ পাছত সিহঁতে ড্ৰেছটো চেঞ্জ কৰি মেলি শ্বাৱাৰ লৈ সিহঁতক এতিয়া সিহঁতক চুইমিং পুলত নামিব দিছে। এয়া চাওক, সিহঁতে নামিলে আৰু লগতে পানী বটলো লৈছে দেই। আমাৰ বেটাই যে খুব পানী খায়, মুঠতে চুইমিঙো কৰে পানীও খাই থাকে ওচৰতে, সেইটো কাৰণে বটলটো ৰাখি দিছোঁ। আৰু এয়া চাওক, অকণমান ডাঙৰবোৰে চুইমিং ধুনীয়াকৈ কৰিব পাৰিছে বোৰ্ড লৈ পেলাই। এয়া চাওক, চুইমিং বোৰ্ড লৈ পেলাই ধুনীয়াকৈ কৰিছে। এয়া চাওকচোন, খুব ভাল লাগে, দেখিলে যে একদম পানীত নিজেও কৰোঁ নিচিনা লাগে। পিছে ময়ো যোৱা হোৱা নাই, মই যাম যামকৈ সেনেকৈ থাকিয়ে যায় চুইমিং। আৰু আমাৰ টাইমিংটো অলপ দেৰি, আমাৰ টাইমিংটো 5:30 পৰা হয় যে, ইহঁতক থৈ মেলি আহোঁ মানে, আৰু নিজলৈ টাইম নহয়গৈ, সেইটো কাৰণে কৰা হোৱা নাই। চাওঁ ট্ৰাই কৰি যাব পাৰোঁ নেকি পাছত। আৰু সেয়ে ইহঁতক পৰা চাই আছোঁ এতিয়া। এয়া চাওক, কৌশিকক ছাৰজনে ধৰি ধৰি কৰাইছে, মুঠতে নজনাবোৰক ধুনীয়াকৈ ধৰি ধৰি কৰাইছে, আৰু প্ৰত্যেককে ধৰি ধৰি এজন এজনকৈ কৰাইছে আৰু ধুনীয়াকৈ শিকাইছে। আৰু সিহঁতে আগতকৈ বহুত পাৰিছেও বাৰু, আৰু কণ্টিনিউ কৰিলে ধুনীয়াকৈ পাৰি যাব। এয়া চাওক, তুমি পাৰিছিলা নহয় আগৰবাৰ, এয়া গোটেইখিনি ধুনীয়াকৈ কৰিছোঁ এবাৰ। আমাৰ বেটা পূৰা চুইমিং কৰি ভাল পাইছে মানে। আৰু ইটো ছাইডে যে, ইটো ছাইডে অকণমান দ আছে ইফালে অলপ, আৰু সেইটো কাৰণে ইহঁতক আৰু ধুনীয়াকৈ পাইপ দি আছে, আৰু সিহঁতে ধৰি ধৰি ধুনীয়াকৈ কৰিছে। এয়া চাওক, ছাৰে এজন এজনকৈ সকলোকে কৰাইছে, আৰু দেখি যে খুবেই ভাল লাগে। আৰু মাকবোৰ ৰৈ আছে, গোটেইবোৰ ধুনীয়াকৈ চাই আছে। এয়া চাওক, মাকবোৰ ৰৈ আছে। আৰু ইফালে দেখিছেনে, ইফালে সৰু চুইমিং পুলটোত যে সৰুকেইটাক চাবলৈ আৰু ভাল লাগে। এয়া চাওক, টিউব দি দিছে, টিউবটোত সোমাই সোমাই ধুনীয়াকৈ চুইমিং কৰি আছে। আৰু ইফালেও এজন ট্ৰেইনাৰ আছে সৰুকেইটাৰ কাৰণে, ইহঁতকো কৰাইছে ধুনীয়াকৈ। আৰু দেখি খুব ভাল লাগে মানে সিহঁতৰ চুইমিং কৰা চাই, টাইমটো মানে কেনেকৈ আবেলিটো পাৰ হৈ যায় গমেই নাপাওঁ। আৰু এয়া মাকবোৰ ৰৈ আছে আৰু ময়ো ৰৈ আছোঁ। এয়া চাওক, এয়া কিডছ লৈ পেলাই আহি গৈছে মামীবোৰ, পূৰা সৰু কিডছ লৈ হ'লেও মানে। আৰু এয়া চাওক মই, আৰু যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক চাইক কৰিব। আজিলৈ আহিছোঁ চুইমিং ব্লগটো লৈ আহিলোঁ, কেনেকুৱা পালে জনাব। আজিলৈ আহিছোঁ, বাই বাই।